আছে পতারত এ ঘরে উলাইছে বলি ভয় লাগিছে এতিয়া চিন্তা রাতি হবও নোৱাৰে কালি ইমান ভয়ত আকো কেনেকে ধানটো মানে কাটি উলিয়াম বলি আমি ভাবিছো নাকাটিলো আর কালিও নাকাটি আজিও এনে আছো আর চাই আছো আর এতিয়া আমি কৈ আছো আমার আগত এইটো যদি কেদি নি দিয়ে বা কিবা এটা উপায় করে নি দিয়ে আমাক পকাখনে ইয়াত কিবা এই ভলন্টিয়ার হিসাবে থাকিব লাগিব তেতিয়াহে আমি পারিম বলি ভাবিছো ঢকুয়াখনাত গড় খেতত ব্যবহার করা কৌশলে প্রমাণ করে দিলে আসলতে পয়ালগা বন বিভাগ পয়ালগা বন বিভাগ আর বনকর্মী বিগত 35 ঘণ্টা যদিও উদ্ধার করিব নোৱাৰিলে উন্মুক্ত গড়টো শুক্রবারে পুয়াতেই ঢকুয়াখানা থানার অন্তর্গত অভয়পুর মাছগড় সুনীল দলে নামের এজন কৃষকক নির্মমভাবে আক্রমণ করে নিহত করা গড়টুক জনাঞ্চলের খেদি পঠাবলে সক্ষম নহল বিয়াগুম বন বিভাগ বিগত 30 ঘণ্টা ধরে ঢকুয়াখানার বিভিন্ন অঞ্চল উন্মাদ গড়টে সন্ত্রাসর সৃষ্টি করে এফালের তহিলং করেছে কৃষকর পকা ধান আর মাটিমাহর খেতে ভয় আর আতঙ্ক পথারপর পলাইছে ধান কাটিবলৈ যোৱা কৃষক দাউনি গড় চাবলৈ ৰাজপথ পথত ভিৰ কৰিছে হাজাৰ হাজাৰ লোক যোৱাকালি বন বিভাগে গড় উদ্ধাৰৰ বাবে দুখনকৈ জেচিবি লগাই খেতি পথাৰ নষ্ট কৰি উদগাই দিলে তেওঁলোকৰ আচল বনকৰ্মীৰ প্ৰকৃত স্বৰূপ কি হ'ল মই মাতাও বিগাইছে কোকছন কি হ'ল বাইদেউ আকো কি হ'ল কোকছন মই মাতাটো বিগাই পিনি বই লাগি পিনি কপি গল কি কৰিব উপায় মই ধান বিলাক কোনে কৰিলে এনে কোৱা ধান বিলাক কোনে কৰিব হেতো গড় আহি গড়তে মানে হেবিলাক কাম কৰিলে ইফালে বিগত 35 ঘণ্টা উন্মুক্ত দৰহন্তা গড় নিৰাপদ স্থানলৈ খেদাত চৰম ব্যৰ্থ হোৱাৰ পাছত এইবাৰ লখিমপুৰ জিলা বন বিভাগে গড়টোক টেংকুৰাইজাৰ কৰিবলৈ ব্যৱস্থা গ্ৰহণ কৰিছে ইতিমধ্যে কাজিৰঙা অভয়াৰণ্যৰ বন বিভাগৰ সুদক সুৰক্ষা বাহিনীৰ চুতাৰৰ সৈতে বন বিভাগে যোগাযোগ কৰি গুৱাহাটীৰ পৰা বিভাগীয়ভাৱে এই বিশেষ টেংকুলাইজাৰ অনাৰ সিদ্ধান্ত লৈ তৎপৰতা আৰম্ভ কৰিছে নহয় তাৰমানে কি হ'ল মই বাৰীতে কাম কৰি আছিলোঁ এই পথাৰখনৰ মানুহ দুজনীয়ে অলপ আগলৈ ধান্দাই আছিলে এই অলপ আগলৈ এই পুনলৈ ইমান মানুহতে ধান্দাই আছিলে তাৰপৰা মই পথাৰ সেই পাছফালে কাম কৰি আছিলোঁ কাম কৰি থাকোঁতে এই মানুহ দুজনীয়ে চিঞৰ শুনিলোঁ চিঞৰটো যেতিয়া শুনিলোঁ মানুহ দুজনী দৌৰি আহিছে তাৰপৰা দেখি পেলাই চালোঁ যে মানুহ দুজনী কি হৈছে বুলি চালোঁ চোৱাৰ পাছত দেখিছোঁ মানুহ দুজনী আহি আছে তাৰপাছতে অলপ আগলৈ মন কৰি দিলোঁতো বহুত ডাঙৰ এটা গড় গড়টো তাৰমানে মানুহ দুজনী ধান দোৱাৰ ওচৰতে ওলাই দিলেগৈ ওলাই দিয়াৰ পাছতে ক্ৰমান্বয়ে সেই কোৱাবাৰীৰ দলনি ফাললৈ এনেকৈ গৈ আছে দেখিলোঁ গড়টো সম্পূৰ্ণ দেখিলোঁ যেতিয়া সেই মাজত কেনেল এটা আছিলে কেনেলটোত যেতিয়া উঠি দিছে মস্ত তাৰমানে ধৰক আপোনাৰ সৰু মহটোৰ সমান ইমান ডাঙৰ গড়টো তাৰপৰা এতিয়া অলপ তাৰ অলপ পাছতে ফৰেষ্টৰ মানুহ আহি পালেহি তেওঁলোকক অহা যোৱা কৰা চিনকেইটা দেখাই দিলোঁ অভিযান মানে কালি তেওঁলোকে কৰিছিলোঁ বুলি কৈছে আজিতো দেখা 45 মিনিটমান আগতেহে ওলাইছে তেওঁলোক আহি পাইছে এতিয়া গড়টো তেওঁলোকে অনুসন্ধান কৰিছে যোৱা জেগাবোৰ ধাননি য'ত হেৰাই গৈছে ধানটো মাজে মাজে গৈছে গৈ পেলাই তেওঁলোকে খোজবোৰ অলপ চাইছে চাই মেলি ইয়াতে আছে বুলি নিশ্চিত কৰিছে তেওঁলোকে আৰু দেখাটো এই 45 মিনিটমানৰ আগতে দেখিছোঁ ঢকুয়াখানাৰ পৰা প্ৰতাপ দত্তৰ প্ৰতিবেদন নিউজ ডেস্ক আছাম।